Hello students, Assamese Academy অন্যটা ভিডিঅ'লৈ তোমালোকক স্বাগতম জনাইছো। আজি আমি ভিডিঅ'টো শিকিম কম্পিউটাৰত সময় কেনেকৈ চেঞ্জ কৰিব বা সময়ত কেনেকৈ আপডেটেড ৰাখিব। আমি ইয়াৰ বিষয়ে আমি কেইবাটা পদ্ধতিৰে শিকিম। তাৰে ভিতৰত প্ৰথমতে শিকোঁ আহকচোন। প্ৰথমতে আমি কম্পিউটাৰৰ টাইমটো আপডেট বা টাইমটো চেঞ্জ কৰিবলৈ হ'লে আমি চুকতে কৰ্নাৰত দেখিবলৈ পাইছোঁ ইয়াতে ডেট আৰু টাইম ওলাই আছে। ইয়াতে আমি এবাৰ ৰাইট ক্লিক কৰিম। ৰাইট ক্লিক কৰাৰ লগে লগে এখন পপআপ মেনু ওলাই গৈছে দেখিছে। পপআপ মেনু ওলাৰ লগে সেকেন্ড অপশ্যনতে দেখিব পাইছে যে এডজাষ্ট ডেট এণ্ড টাইম। ইয়াত ক্লিক কৰি আমি এডজাষ্ট ডেট এণ্ড টাইমৰ সেটিংছত যাবগৈ পাৰোঁ। দেখিছে ইয়াত এডজাষ্ট ডেট এণ্ড টাইম বুলি ওলাই গৈছে অপশ্যনটো। ঠিক আছে, আমি অন্যথা সকলো কম্পিউটাৰত এনেকৈ নহ'বও পাৰে। যেহেতু উইণ্ডোজ 10 পিচিত এনেকৈ অপশ্যনটো ওলাইছে। অন্যথা আমি সাৰ্চ বাৰত গৈ আমি সাৰ্চ বাৰ কি জানো, ইয়াত সাৰ্চ বাৰত গৈ ডেট এণ্ড টাইম বুলি সাৰ্চ কৰাৰ লগে লগে ইয়াতে ওলাই গৈছে ডেট এণ্ড টাইম সেটিং বুলি দেখিবলৈ পাইছে আপোনালোকে। ইয়াতে ডেট এণ্ড টাইম সেটিঙত ক্লিক কৰাৰ লগে লগে আমি ডেট এণ্ড টাইমৰ সেটিঙত আকৌ সেই একেখন অপশ্যনতে ওলাই গ'লেও দেখিবলৈ পাইছে। ঠিক আছে, এইটো হৈছে 2 নম্বৰ পদ্ধতি। ইয়াৰ জৰিয়তে আমি ডেট এণ্ড টাইমৰ সেটিংছলৈ আহিব পাৰোঁ। আৰু এটা পদ্ধতি আমি অৱলম্বন কৰিব পাৰোঁ যে ষ্টাৰ্ট মেনুত গৈ সেটিংছত টিপাৰ লগে লগে ইয়াৰ সেটিং অপশ্যনখিনি খোল খাই গৈছে দেখিবলৈ পাইছে। এটা দেখিবলৈ পাব যে টাইম এণ্ড লেংগুৱেজ বুলি ইয়াত দেখিবলৈ পাইছে যিটো অপশ্যন। ইয়াত এবাৰ ক্লিক কৰিব। ক্লিক কৰাৰ লগে লগে আমি আকৌ সেই ডেট এণ্ড টাইমৰ সেটিংছলৈ ওলাই যাম। যদি আপোনাৰ ডেট এণ্ড টাইমটো খেলিমেলি হৈ থাকে তেতিয়াহ'লে আপুনি ফাৰ্ষ্ট অপশ্যনটো সেট টাইম জোন অট'মেটিকলি ক্লিক কৰাৰ লগে লগে টাইমৰ যিটো বৰ্তমান চলি আছে বা যিটো প্ৰকৃত টাইম হয় সেইটো ইয়াত অট'মেটিকলি আহি যাব সেট টাইম জোন অট'মেটিকলি। অৰ্থাৎ আমি ইয়াত টাইম জোনটো আমি নিজে মেনুৱেলি সিলেক্ট কৰিব পাৰোঁ। ইয়াত টাইম জোন কি হয়তো জানে আপোনালোকে। ইয়াত টাইম জোন বুলি যিটো অপশ্যন আছে ইয়াত গৈ আমি টাইম জোনসমূহ সিলেক্ট কৰিব পাৰোঁ মেনুৱেলি। যেতিয়া আমি ইয়াত ক্লিক কৰিম তেতিয়া সেই অপশ্যনটোৱে টাইম জোনটো অট'মেটিকলি চেঞ্জ কৰি দিব বা অট'মেটিকলি চেঞ্জ কৰি দিব। আৰু যেতিয়া আমি সিনক্ৰনাইজ ইয়ৰ ক্লক, অৰ্থাৎ আমি যেতিয়া টাইমটো ইণ্টাৰনেটৰ পৰা সিংক কৰি পেলাই টাইমটো অট'মেটিকেলি আপডেট কৰিম। ইয়াত ক্লিক কৰাৰ লগে লগে অট'মেটিকেলি ডেট এণ্ড টাইম আপডেট হৈ যাব। ঠিক আছে, ইয়াৰ পিছত আমি ৰিলেটেড সেটিংছত চাওঁ ডেট টাইম এণ্ড ৰিলিজনটো ইয়াত কেনেকৈ সেটিং কৰিব পাৰি। ইয়াত দেখিবলৈ পাইছে আমাৰ কাণ্ট্ৰি কি হ'ব। আপুনি ইয়াত বহুতো কাণ্ট্ৰি দিয়া আছে। আমি যিহেতু ইণ্ডিয়াৰ হয় তেনেহ'লে আমি ইয়াত ইণ্ডিয়া সিলেক্ট কৰিম মেনুৱেলি। অৰ্থাৎ আমি এইবোৰ সেটিং কৰি ল'ব পাৰোঁ। ফৰ্মেটটো আমি ইউনাইটেড ষ্টেট ৰাখি লৈছোঁ। আমি ইয়াত ইণ্ডিয়া পাওঁ নে নাপাওঁ এবাৰ বিচাৰি চাওঁ। ইয়াত হয়তো ইণ্ডিয়াটো দেখা পোৱা নাই, আমি ইউনাইটেড ষ্টেটে থাকোঁ। ডেট এণ্ড টাইমৰ ফৰ্মেটটো আমি কেনেকৈ চেঞ্জ কৰিম দেখিব পাইছে। ডেটটো আমি এনেকৈ 05 ইয়াত দেখিবলৈ পাইছে যে শ্বৰ্ট টাৰ্মত এনেকৈ ওলাই আছে 7/6/2022। অৰ্থাৎ যদি তাত আমি অসুবিধা হয় তেনেহ'লে আমি এনেকৈও একেবাৰে শেষৰ অপশ্যনটোত গৈ 5 এপ্ৰিল 2017 বুলি আছে। এইটো আমাৰ অট'মেটিকেলি 2022 06 জুলাই 23 বুলি আহি গৈছে দেখিবলৈ পাইছে। সেট টাইম, অৰ্থাৎ টাইমটো আমি AM বা PM কি হয় আমি তাত নিজে সিলেক্ট কৰি ল'ব পাৰোঁ। এইটো এটা লং টাইম ফৰ্মেট ছেট হৈ আছে। আমি ইয়াক শ্বৰ্ট টাৰ্মো কৰি ল'ব পাৰোঁ। শ্বৰ্ট টাৰ্ম টাইমটো ছেটিং কৰিবলৈ হ'লে ইয়াত ক্লিক কৰিলোঁ। দেখিবলৈ পাইছে এইটো অট'মেটিকেলি আপডেট হৈ গৈছে। এয়া শ্বৰ্ট টাৰ্ম দেখিব পালে। কম্পিউটাৰটোত ডেট এণ্ড টাইম ছেটিং কৰাৰ মূলতঃ ইমানকেইটাই পদ্ধতি আছে। আজি এই একেবাৰে সৰু ভিডিঅ'টোত যদি কিবা এটা শিকিলে আপোনালোকে তেনেহ'লে আমাক কমেণ্ট বক্সত জনাব। ভাল লাগিলে বা বেয়া লাগিলেও আমাক জনাব। তেতিয়াহে আমি আমাৰ থাকি যোৱা বা ৰৈ যোৱা টপিকবিলাকৰ ওপৰত ভিডিঅ' বনাব পাৰিম। আমি ইয়াৰ পিছৰ চিৰিজটোত শিকিম মাইক্ৰ'ছফ্ট ৱৰ্ডৰ বিষয়ে। ৱৰ্ড কি হয় আৰু ৱৰ্ডত কাম কেনেকৈ কৰে বা ইয়াত টাইপ কেনেকৈ কৰে, ইয়াত অসমীয়াত একো ছফ্টৱেৰ নোহোৱাকৈ কেনেকৈ লিখিব
সেই বিষয়েও আমি নেক্সট পাৰ্টত শিকিম আৰু তাৰ পিছৰ পাৰ্টত শিকিম মাইক্ৰ'ছফ্ট এক্সেল কি হয়, মাইক্ৰ'ছফ্ট এক্সেলৰ কাম কি হয়, বা মাইক্ৰ'ছফ্ট এক্সেলত 1+1 এই দুটাক একেলগতে কেনেকৈ ফৰ্মুলা ইউজ কৰি আপুনি ক্লাছ কৰিব, ঠিক আছে, এই দুটাক আপুনি কেনেকৈ ক্লাছ কৰিব সেই বিষয়ে আমি শিকিম। চিম্পল ফৰ্মুলা ইউজ নকৰাকৈ আপুনি কেনেকৈ এইটো ওলালে বা, ঠিক আছে। ইয়াৰ তাৰপিছতো আমি শিকিম ফটোশ্বপ কি, ফটোশ্বপত আপুনি পাছপোৰ্ট আকাৰৰ ফটো কেনেকৈ বনাব, নতুন এটা পেজ কেনেকৈ ল'ব, বা বেনাৰ পোষ্টাৰ আদিবোৰ কেনেকৈ ডিজাইন কৰিব, ইয়াৰ বিষয়ে আমি নেক্সট পাৰ্টবিলাকত শিকি থাকিম। গতিকে চেনেলটো ছাবস্ক্ৰাইব কৰি লৈ বেল আইকনটো দবাই ৰাখিব, যাতে ইয়াৰ পিছৰ ভিডিঅ'সমূহৰ আপডেটসমূহ মিছ নকৰে। থেংক ইউ গাইজ।